বেহারবাড়ি আউটপোস্ট সহযোগ করেছে ইন্ডিগো পলিমার পটি। পুরুষোত্তম স্যার শুনো হয় নাই দেখুন, বিউটি বাইদেউর পৰা পইচা তো ললে না নাই বাৰু? ইফালে মোক মণিবয়ে বেয়া পালে চাগে, কি করা যায়? কি অকা লাগি চাই আছো? বস্তু এটা চাই আছো। ও বস্তু চাইছো বা? এ আমাৰ পুরুষোত্তম স্যারক চাই আছো। দেহি পুরুষোত্তম স্যার এটা বস্তুহে হলগে নেকি? বিউটি বাইদেউৰ পৰা পইচাটো ললে নে নাই বাৰু? ঐ বাইদেউ, ঐ বাইদেউ শুনকচোন, ঐ বাইদেউ কি হলনো? ৰবচোন, কি হল ক? কালি যে পুৰুষোত্তম ছাৰৰ লগত কথা পাতিছিল, কি কথা পাতিছিলনো? তোক কেলে মানে পইচা পাতিৰ কথা পাতিছিল নেকি? নহয় তাকে, ইমান উৰহি গছৰ উৰটোনো তোক কিয়? নিজৰ কামত মন দিব পৰা নাই? যা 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 যা, কামত মন দে। কাম নাই বাইদেউ, মানে কথাটোও নুশুনে। ঐ বাইদেউ, ঐ বাইদেউ শুনচোন। মণিব হেল্প কৰিব পাৰা হলে ভাল আছিল। কাৰ পৰা লম মই পইচা? গুড মৰ্ণিং স্যার। গুড মৰ্ণিং, সব ঠিকে আছে না? আছে স্যার। স্যার কথা এটা আছিল। কি কথা? খং নকৰে তো স্যার? নকৰো কোৱা। মানে মোক 2000 টকা লাগিছিল ধাৰলৈ। থ্যাংক ইউ স্যার। ইতাই গৈ মই মণিবক পইচাটো দি আহোঁ। 2000 টকা? অঁ দিয়কচোন। কিহৰ কাৰণে? ধাৰ মাৰি বোলে। কিহৰ ধাৰো? এই আমাৰ যে বৰুৱানী বাইদেউ, বাইদেউয়ে মানে চেইন ছিষ্টেম বিজনেছ এটা কৰিছে, তাত মোক ললে, তাত দিলো। দিলা যেতিয়া আকৌ কেলে? নহয় ধাৰলে আনি দিলো। এই বিজনেছটো ভাল নহয় দেই, যাব 2000 টকা। এই 2000 টকাহে গলে যাব আৰু? ঘটিছো মই হে আৰু। এই সেইবোৰ বাদ দিয়ক, দিবনে নিদিয়ে কওক। মানুহজনক মই জাবান দি থৈছো, আজিয়ে দিব লাগিব। কোননো মানুহজন কোৱাচোন? আমাৰ পুৰুষ দা। চেণ্টিমিটাৰৰ পাল্লাত পৰিলো। এই সেইবোৰ বাদ দিয়ক, পইচাটো দিয়ক না। দি দিম দিয়া, মই দি দিম। নহয় নহয়, মই লেনদেন কৰিছো, মই নিজ হাতে দিব লাগিব, আপুনি পইচাটো মোক দিয়ক। এইবিলাক কথা নাই নহয়, মই দিলেও ল'ব। এই আপুনি সঁচাই দিবনে? কিয় নিদিম? আজিয়ে দিবতো। এতিয়াই দিম, পাহৰি নাযায় নহয়। এইটো কথা পাহৰিব পাৰিম নে? বোলে আও হৰি আও ৰাম, কে কে হাতৰ পৰা পইচা নিঘাত পাব। পইচাটো বাৰু সঁচাকে দিবনে? আপা ৰেচন আপানে বগীয়াপা? অ বগীয়াপা শুনকচোন, জানুৱাৰী 25-26 নেহাৰ বিয়া দেই। 25 তাৰিখে জোৰোণ, 26 তাৰিখে বিয়া। নিচাদো ওচৰতে আছে যদি দিয়কচোন। লদন নিচাদো বিয়ালৈ আহিব দেই, নিচাদো এনেও মাতিবগৈ বাৰু। কি হল কি হল? এখন কি বিয়া মতাৰ চেণ্টাৰ নেকি? তুমি যে সদায় থানলৈ আহি পেলাই এই নেহাৰ বিয়াৰ মানুহ মাতি থাকা। নতুন বছৰত বেয়া জেগাত লাগিব, থাপত গাল চাই চিকি যাব, তই গম পাইছনে নাই? ফটুৱা আনিছে ৰ কওক, আপোনাক কোৱা নাই? কি আপোনাক কোৱা নাই? আপোনাকে কৈছে টুৱা, আপোনাক কৈছে, আপোনাক কৈছে, আপোনাক কৈছে, নিচা দেও আপোনাক কৈছে।
হ্যালো নহয় চুর এটা ধরে আনছে থানালে আনছে শুনক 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 আপনার কোয়া নাই তোর বলে কাক কই গলো আর কি হবর মা আপনাকে একু কোয়া নাই এই ইয়ালে চুর এটা ধরে আনছে আপনার কথা কইছে আপনার এই হ্যালো শুনক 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 এই তা ফোন তো লই ললি যে মোপা মই তোমাক কি চুর কোয়া দেখলা তুমি মোক চুর বলে কলা যে তোক দেখাত চুরটো নিচিনাই লাগে আক তোমাকো দেখা দেয় শিব মন্দিরত থাকা হাড়টো নিচিনা লাগে তুমি হাড় নেকি খাপকে এনেকুৱা বেয়া জেগাত মাৰিম না মই থাকিবি আক কৈ দিলো হলে বেয়াকে কলাটো ঠিক আছে তোমাৰ কথা মই সারক কৈ মই তোমাৰ চাকৰি খাই আছো নিজৰ বুলি চাকৰি খাবি তো হহুৰা দিছিলে মোক এটো চাকৰি তুমি চাকৰি খাবি তুমি সবৰে কথা কোৱা কিন্তু নেহাৰ দেউতাকক ধৰি কথা নকবা নেহাৰ দেউতাক অ মোক হহুৰা কথা নকবা নেহাৰ দেউতাক নিছাৰ হহু ও হহুৰাক পাতিয়ে ললে খাইছ মোৰ চাকৰি তাৰপিছত কি কৰ চাবি তই মোক নতুন বছৰ বুলি এটা ধুনীয়া প্লেনিং লৈ আহিছো কৈ যা ছাৰ আমি পলিটিক্সৰ এটা মেপ পাক বনাই তাত বিউটি বাইলিঙক ডগৰাকে ফচাই তাইক আমি ছাছপেণ্ড কৰি দিওঁ দুইটাই কিয় ছাৰ আপুনি টেনশ্যন নল'ব তাইৰ ডিউটিটো মই মাৰিম অবৈতনিকভাৱে এক লাল পইচা নলওঁ নিজৰ বুলি কথাটো কি হৈছে সেইটো ক নাই তাই এতিয়া থানালৈ আহি ডিউটি কৰিব লাগে নাই ফোনত এই নেহাৰ বিয়াৰ কাৰণে মানুহ ইনভাইট কৰি থাকিব লাগে ছাৰ এইবোৰ নেগলিজেঞ্চি অফ ডিউটি নহয় ছাৰ কওক ছাৰ কৰিবনে মোৰ মতে কামটো নতুন বছৰ আইডিয়া দিলোঁহে ইনিচিয়েটিভ লৈ ল'লে নেকি ছাৰ ছাৰ ময়ো আছোঁ ছাৰ কি হ'ল ডিচিশ্যনটো কি দিলে কিহৰ ডিচিশ্যন বিউটি বাইলিঙক ছাছপেণ্ড কৰাটো চুপ বলা গেট আউট নন্সেন্স চাকৰি পা খেদিল তাৰপিছত তয়ো চা মই কি কৰি খাওঁ কমল মোৰ অলপ দেৰি হল পইচাটো মেনেজ কৰোঁতে এইটো লওকচোন লওক কমল পালো নহয় কত পালে কেলে আমাৰ পুৰুষদাই দিলে আকৌ কি তই কোৱা নাছিলি জানো মই কৈছিলো মোকতো কিন্তু আপোনাক দিয়া বুলি কোৱা নাই কিবা যদি পাহৰিলে চাগে বাৰু তই বচোন মই আহি আছো ৰ এই বুঢ়া কম বস্তু নহয় মোক ফাঁকি দিছি এতিয়াই দি আছো মই এখন থানাৰ হাবিলদাৰ মই এক্স চি এম ছাৰৰ লগত থকা মানুহ এক্স চি এম ছাৰেও কিবা থাকিলে মোৰ ৰুমলৈকে গৈছিল মোক অৰ্ডাৰ দি মাতি নপঠাইছিল তুমি কিহৰ কিটোহে মোক মাতিছিলে আপোনাক সেই 2019তহে দেখা বহিছো বাৰু কিন্তু আজিয়ে যি মোক মাতি পঠিয়ালে নেক্সট টাইমৰ পৰা সেইটো ভুল নকৰিব আৰু মানে মই ছিনিয়ৰ মানুহ দৰকাৰ পৰিলে আপুনি মোৰ ওচৰলৈ যাব মই এখন থানাৰ হাবিলদাৰ মই এক্স চি এম ছাৰৰ লগত থকা মানুহ এক্স চি এম ছাৰেও কিবা থাকিলে মোৰ ৰুমলৈকে গৈছিল মোক অৰ্ডাৰ দি মাতি নপঠাইছিল তুমি কিহৰ কিটোহে এনেকা বজাম নহয় কোনোবা দিন মণিবক আপুনি পইচাটো দিলে দিলো মোক কথাটো কিয় নকলে তোক আকৌ কিয় ক'ব লাগে মইহে মণিবৰ কথাটো আপোনাক কৈছিলো কলি কলি আৰু হ'ব আরে মোকতো আপনি ঘরত যাম বলে কইছিল কইছিল ফাঁকি কিয় দিলে মো ঐ বেশি কথা নকবি দেই
খুড়া ময়ো চাই আছো ছয়গন লড়া হয় মো কিয় যাম হে আপনি মাতিলে মই যাম নেকি হে হরি আপনি মোক আকৌ অর্ডার দি মাতিলে যে অথনি কি কৈছিল আপনি পাহরিলে আপনি মাতিলে মই নাহু ধন্যবাদ আপনি নহার কারণে মনিক 2000 টাকা দিছে কোনে কলে কোনে কলে তো বাদ দিও দিছিল না না দিছিল কিয় সহায় কৰিছিল কি কারণে আপনি মোৰ মানুহ জনী সহায় কৰিব হরি সহায় কৰিবলৈ মই কাৰোবাৰ পারমিশন লব নালাগে হোৱাট ইজ ইয়ৰ প্ৰবলেম হে হোৱাট ইজ ইয়ৰ প্ৰবলেম হে কিহৰ কিটো আপনি কেইখন হলে পাঁচখন ৰাকেশক এইকেইখন ডিটিপি মাৰিবলৈ দিব ঠিক আছে থানাত কিছুমান ভাইৰাছ সোমাইছে কি ভাইৰাছ মাইকী মানুহক সহায় কৰা ভাইৰাছ বেকা বেকিকে নাচাব হে ভাল নাপাওঁ কি হৈছে হৰা মই তোমাৰ পৰা টকা 2000 ধাৰলৈ লৈ কি এনে পাপ কাম কৰিলো হে পাপ পুণ্যক গুলি মাৰক কিন্তু ফাঁকি দি কিয় ল'ব হ'ব আৰু দিয়াচোন কি হ'ব আৰু দিয়া আপুনি পইচা কেইটা মণিবক লাগিলে বুলি ক'লে মই বেয়া নাপাওঁ নহয় মই দিম কিন্তু আপোনাক মোক কিয় লাগে বুলি ক'লে মই পইচা কেইটা নাপালে মোৰ ঘৰলৈ গুচি যাবগে একেবাৰে কি হ'ল কি হ'ল বাইলো অৰে কাহিল কি হ'ল কি হ'ল একো নহয় না না আপুনি নিজৰ ৱাইফক পইচাটো লাগে বুলি কৈ আপুনি মোৰ ৱাইফক পইচাটো দিছে যে নহয় এই শান্তিমিতাৰ কি ধান্দা হে একো ধান্দা নাই হে এক গাড়ী নেহাৰ বিয়াৰ পেণ্ডেলৰ সন্মুখত এক গাড়ী নেহাৰ হোমৰ গুৰিৰ সন্মুখত ঐ ল'ৰা তই পাগল হলি নেকি বাৰু নাই হোৱা নেহাৰ বিয়া হৈ যাব আৰু মই কেনেকে সহ্য কৰি থাকিম আপুনি আপুনি পুৰা মহিলা ৰেডি কৰক মই গাড়ী ৰেডি কৰোঁ এক গাড়ী মহিলা লৈ যাওঁ গৈ সিহঁতক ধৰ্ণা কাৰ্যসূচী এটা কৰি দিওঁ চাওঁ কেনেকে বিয়া দিয়ে নিজৰ বুলি ঐ ল'ৰা মহিলা সমিতিয়ে হবলৈ এইবিলাক কাম কৰে হা আৰে এইটো হেল্প কৰি দিব নোৱাৰিব নেকি আহা পাৰিব কিন্তু মহিলা সমিতিয়েতো এনেকুৱা ধৰ্ণা নিদিয়ে আৰে মই কৈছো ন কিবা এটা মেনেজ কৰি দিয়ক মোক নিজৰ বুলি অ ৰাকেশ বাবা তই যাচোন উখৰা বৌ প্লিজ মই হাতযোৰ কৈছো নালা মই ভৰিটো ধৰিছো এই এইটো কিবা এটা কৰি কথা বুজালে বুজি নাপাওঁ হা মোৰ অন্তৰ দিবলৈ হাহাকাৰ চলি আছে কিন্তু কথাটো বুজালে বুজি নাপায় কোনো দিয়ক অৰে চাই কিবা এটা কৈছে শুনা নাই দি দিয়ক অৰে আপোনাক দিবলৈ কৈছো দিয়ক মই কিয় দিম তেখেতে মণিবোক দিছে ধাৰ মাৰাটো আপোনাৰ দায়িত্ব দিয়ক দেখিছে নে কেনেকুৱা উল্টা পুল্টা কথা কৈ আছে মই একো উল্টা পুল্টা কথা কোৱা নাই নিজৰ ঘৈণীক পইচা লাগে বুলি কৈ মোৰ ঘৈণীক পইচাটো দিছে ইয়াৰ অন্তৰালত কি আছে মই সুধিডাল থাকিব হে অন্তৰালত আপুনিহে জানে কি আছে খাতনিয়াৰ কিয় এনেনো কথাটো বহলাই আছে হয় দিয়ক চাওক মই আপোনাৰ ঘৈণী মানে মোৰ ভাই বোৱাৰীক হেল্পহে কৰিছো মই সেইটোৱে সুধি আছো যে নজনা নুশুনাকে মাইকী মানুহ এজনী কিয় পইচা দি দিলে এতিয়া পইচাটো কোনে দিব মই সেই চব কেচকাল নাজানো ছাৰ মোক মুঠতে মোক পইচা লাগে দিয়ক পইচা দিয়ক দাদাই দিব দিয়ক পইচা দিয়ক মই কিয় দিম তেখেতক খোজা আপুনি কওক কওক চাওক মই আপোনাৰ ঘৈণীক হেল্পহে কৰিছো আপুনি দি দিয়ক মই সুধি কৰিছিল আপুনি দিয়ক মই কিয় দিম আৰে মোক পইচা এই এফালে আহক কোনে দিয়ে কেনেকৈ দিয়ে নাজানো মোক মুঠতে মোক পইচা লাগে দিয়ক দিয়ক বুলি কৈছে কেইটা পইচা লওক পইচা লওক তেখেতে মণিবোক দিছে ধাৰ মাৰাটো আপোনাৰ দায়িত্ব দিয়ক ইহঁতে মানে লাণ্ডাচা কৰি দিছে আৰু মোক চাওঁ থাকচোন দিম ৰ দিয়ক দি আছো ৰ আহ
অ' 500 টকাটো নগ'লে। আপোনাৰ ঘৈণীৰ পৰা 5,000 টকা ধাৰলৈ আনি আপোনাক যদি 10,000 টকা ভৰাব নোৱাৰো, মোৰ নামত কুকুৰ পুহিব। কি পুহিব মোৰ নামত? কিয় পুহিব আপুনি? মোৰ নামত কিয় পুহিব? কি যে হব নহয় এওঁৰ মানে। কি হল, জোতা সোমোৱাই নাই নেকি ভৰিত? ভৰিখন শকত হৈছে অকল। হয় দিয়ক, চাকৰি অৱস্থাত সেই গৰমতো জোতা মোজা, ঠাণ্ডাটো জোতা মোজা। ৰাতি শুওঁতে ভৰিকেইটা দেখিছো নহয়, সেই গেওৰাটো ফাটি কিবা হৈ গৈছেগে। কেইহেজাৰ লাগিব? মই আপোনাক পইচা খুজিছো নেকি? আজি হঠাৎ তই জোতা মোজা পিন্ধি পোৱা কষ্টৰ কথা গাই আছ যে, ৰুটি পুটি খাইছ মোক ন? আপোনাৰ লগত কোনোবাই কথা পাতে নেকি? আজিকালি ঘৈণীয়ে মৰমত মাতিলে বুকুখন ধমাহকেহে মাৰে। ফুটুৱা চবৰ লগত কোনোবাই কথা পাতে নেকি? একবেটা কবই নোৱে, চবেই উল্টা মিনিং উলিয়াব। মাছ বেপাৰী এটাও নাই। ভালনে? ভাল ভাল, আপুনি ভালে আছে? আছো আছো আছো। কামটো পিছে হ'লনে নাই? হ'ল হ'ল, থেংক ইউ দেই দাদা। এইটোনো কি থেংক ইউ কথাটো থাকিল, বিপদ আপদ হ'লে ক'বা, আমি আছো নহয়। নিশ্চয় নিশ্চয়। পিছে পইচাটো পালেনে? অঁ পালো পালো। মানে মানুহ এটাও ঘৰলৈ আহিব নোৱাৰা হৈছে। ৰবা ৰবা, পলাইছে কিয়? ক'ত পলাইছো? মই মাতোতে আপুনি তৰা নৰা চিঙি এয়া দৌৰা নাই? মই শুনা নাই। অঁ, চকুৰ লগতে কাণো গ'ল। ৰ'ব, কি কৰে? জেং এডাল চাওঁ। অঁ, এইটোৱে হ'ব, খুচৰি দিওঁ কাণখন। হেই, কিনো কৰে এইবিলাক? আপুনি মোৰ ঘৈণীৰ লগত কি কথা পাতি আছিল? তোমাৰ ঘৈণী হ'ল বুলিয়ে মই কথা নাপাতিম নে? কিয়, সেইভাগ ৰাজহুৱা সম্পত্তি হ'বলা। টকা আজি কিমান ধাৰলৈ দিলে? ডেইলি ডেইলি মই টকা কিয় ধাৰলৈ দিম হে? ফাকি কিয় দিছে, সঁচা কথা কওক। কিহৰ নহ'ব এইবে? ছাৰ ছাৰ, কি হৈছে? একো হোৱা নাই। কিবা এটাতো হৈ আছে, এইটো খাতা নাহে না। মাতে মাতে কৈ যাম ছাৰ। নামক নামক। কিয় নামকচোন আপুনি? অ, মোক কিয় নমালে? আই চি ছাৰৰ লগত সদায় হাবিলদাৰ উঠে, প্ৰটোকলৰ কিছুমান কথা থাকে। ছাৰ বলক। বাৰিষা হওক ৰ, ঘটনা ঘাইল কৰি দেখুৱাম। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ইণ্ডিগো পলিমাৰ পট্টি।